ইতিমধ্যে ৰাজ্য জুৰি বিজেপিৰ সদস্যভৰ্তি অভিযান চলি আছে কিন্তু এই সময়তে যোৰহাট বিধানসভা সমষ্টিত দেখা গৈছে যে সদস্যভৰ্তি অভিযানৰ যি সংখ্যা সেই সংখ্যা দিশৰ পৰা বহুখিনি পিছ পৰি আছে আৰু প্ৰায় তেৰ হেজাৰ চৈধ্য হাজাৰ সদস্য ভৰ্তি আজিৰ তাৰিখলৈকে হৈছে আৰু এইখিনিতে এটা কথা যে যোৰহাটৰ বিধায়ক হিত্যানন্দ গোস্বামী ডাঙৰীয়া তেখেতৰ শাৰীৰিক অসুস্থতাৰ বাবে কিছুদিন চিকিৎসকৰ তত্বাৱধানত থাকিব লগা হৈছিলে আৰু দুই তিনিদিন পূৰ্বে আহি তেখেত ইয়াত উপস্থিত হৈ এই সদস্যভৰ্তি অভিযানটো তদাৰক কৰিছে আমি পোনপটীয়াকৈ তেখেতৰ পৰা জানিব বিচাৰিম যে সাতান্নব্বৈ স্থানত আছে যোৰহাট সমষ্টিটো আৰু প্ৰায় চৈধ্য হেজাৰ আৰু আপুনি যেতিয়া তিনি চাৰিদিন আগত আহিছে তেতিয়ালৈকে পাঁচটাই ছহেজাৰহে হৈ আছে এক হেজাৰ নাই কথাটো আমাৰ ইয়াত অকণমান শ্ল' হৈছেতো একদম মানুহ আৰু এতিয়া মই অকণমান ৱাৰ্ণিং বিল এটা দিছোঁ চবকে যে নাই এইটো খুব কম হৈছে আমি উই শ্বুড বি ভেৰি এক্টিভ কিন্তু আমাৰ এটা সমস্যা হৈছে যোৰহাটৰ লগত বাকীকেইটা সমষ্টিৰ অকণমান পাৰ্থ হৈছে আমাৰ ইয়াত মানুহখিনিয়ে অলপ পঢ়া শুনা অলপ বেছিকৈ কৰা বহুত মানুহ আছে ইয়াত আপুনি জানে টাউনৰ ওচৰতে হওক আৰু আমাৰ মেজৰ এৰিয়াটো এতিয়া গাঁও নহয় মেইনলি টাউনহে হৈছে কাৰণ আমাৰ পঞ্চায়তৰ সংখ্যা তেনেই কমি গ'ল আৰু এটা ডাঙৰ সমস্যা হৈছে আমি হোলঙাৰ পৰা অঞ্চলটো আমাৰ মাজলৈ আহিলে সেইটোত তাৰ মানে ছখন পঞ্চায়তৰ প্ৰায় চাৰিখন পঞ্চায়ত নেটৱৰ্কৰ সাংঘাতিক সমস্যা আছে মানে আমি নেটৱৰ্কৰ পতাপট কৰিবলৈ হ'লে তাত নেটৱৰ্কটো নাপালে কৰিব নোৱাৰে আৰু মানুহখিনিক বাহিৰলৈ উলিয়াই আনি কৰিবলৈও সেইটো এটা অকণমান এইটো ব্যয়বহুল হৈ যায় কাৰণ মানুহখিনিকতো আমি কিবা দিয়া নমিৰা কৰিব লাগিব আমি অকণমান যত্ন কৰিছোঁ পাৰিলে ওচৰলৈকে য'ত নেটৱৰ্ক পাওঁ তাতে আমি তেওঁলোকক আমাৰ নিজৰ গাড়ী মটৰ স্কুটাৰ দি অকণ পাৰিলে লৈ আনিব পাৰোঁ নেকি চাইছোঁ সেইখিনি কৰিব লাগিম আৰু আমি মইতো ভাবিছোঁ এতিয়া টাৰ্গেটেড ডেটৰ ভিতৰত অন্ততঃ আমি থাৰ্টি থাউজেণ্ডটো এচিভ কৰিবগৈ মই নোৱাৰিম মইতো মিছা কথা কৈ লাভ নাই কিন্তু আমি টুৱেণ্টি থাউজেণ্ড প্লাছ টু কৰি পেলাই থাৰ্টি থাউজেণ্ড কৰাৰ কাৰণে আমি নিশ্চয় আনাডাৰ ফিফটিন ডেইজমান আমি ল'ম আৰু সেইখিনি আমি কৰিম কাৰণ যোৰহাটত মানুহে ভলণ্টিয়াৰলি হ'ব নিবিচাৰে বহুতে ভলণ্টিয়াৰলি মেম্বাৰ হয় ন দলটোৰ প্ৰতি দলৰ পৰা চবেই পায় তেওঁলোকে যিসকলে পাইছোঁ পোৱা মানুহ নোপোৱাখিনি এবাৰ মোৰ বেয়া পাবও পাৰে কিন্তু পৰাপক্ষত আমি সকলোকে দিবলৈ চাওঁ কিন্তু তেখেতসকলে এই এনেকুৱা ধৰণৰ ৰাজনীতি দলৰ এজন মানে মেম্বাৰ হ'বৰ কাৰণে খুব এটা সাংঘাতিক খুব আগ্ৰহ কৰে কিন্তু যাক আমি কওঁ তেওঁলোকে কৰিছে আৰু মই ভাবিছোঁ আমি নিশ্চয় তেখেতসকলক আমাৰ ফুল আমাৰ মেম্বাৰশ্বিপ কৰাবৰ কাৰণে আমি সক্ষম হ'ম আমি নিজে যাব লাগিব বহুত জেগাত আৰু মই যিটো ত্ৰিছ হাজাৰ টাৰ্গেটৰ কথা কৈছে যিকোনো উপায়ে মই জানো যে টাৰ্গেটেড ডেটৰ ভিতৰত নোৱাৰিম কিন্তু মই তাৰ কাৰণে মোক মই একো ইমান দুখ নকৰোঁ কাৰণ মোৰ এবচেঞ্চৰ সাত আঠ দিন মই নিশ্চয় মোক দিব কামখিনি কৰাৰ কাৰণে আৰু মোৰ সহকৰ্মীয়ে কষ্ট কৰিছে যদি হয়তো গাইডেঞ্চটো অলপ কম আছিল সেইকাৰণে ইমান সংখ্যা নহ'ল এতিয়া আমি খুব ক্ল'জলি মানুহখিনি কথা পাতিছোঁ আৰু লিডাৰখিনিৰ লগত কথা পাতিছোঁ আৰু তেওঁলোকে এতিয়া এইকেইদিন খুব চেষ্টা কৰিছে আৰু মই অলপ ইম্প্ৰুভ হ'ব বুলি আশা কৰিছোঁ আৰু যোৰহাটত সেইখিনি মেম্বাৰ আমি কৰিব পাৰিম বুলি ভাবিছোঁ এইখিনি এটা কথা কওঁ যে যোৰহাটত প্ৰায় কেইবাহাজাৰ কোটি টকাৰ উন্নয়নমূলক প্ৰকল্পৰ কাম চলি আছে যোৰহাট জিলাখনৰ তাত যোৰহাট সমষ্টিটোতে তাৰ অধিকাংশ আমি ক'ব পাৰোঁ আৰু অভাৰব্ৰীজৰ পৰা আৰম্ভ কৰি যিখিনি ইতিমধ্যে আন্তঃগাঁথনি নিৰ্মাণৰ কাম চলি আছে কনভেনশ্যন চেণ্টাৰৰ পৰা আৰম্ভ কৰি ঠিক সেইদৰে যি ইণ্টিগ্ৰেটেড যি উপায়ু উপায়ু জিলা আয়ুক্তৰ কাৰ্যালয় তেনেধৰণৰ বহুখিনি প্ৰকল্পৰ কাম চলি আছে কিন্তু তাৰপাছতো ৰাইজৰ যিধৰণে স্বতঃশ্ৰুতভাৱে যিধৰণে তেওঁলোকে সঁহাৰিটো জনাব লাগিছিলে সেইটো দেখিবলৈ পোৱা নাই বিশেষকৈ লোকসভা নিৰ্বাচনৰ ফলাফলৰ পাছৰ পৰা আমি এইটো আমি দেখিবলৈ পাই আহিছোঁ এয়া চা কেৰণটো কি বহুতে এটা কথা চৰ্চা কৰিছে যে একাংশ যোৰহাটত নিয়োজিত যি চৰকাৰী কৰ্মচাৰী আছে চৰকাৰী মুখ মুখ্য বিষয়া আছে যিসকল পাব্লিক ছাৰ্ভেণ্ট জিলা প্ৰশাসনেই হওক আৰক্ষীয়ে হওক বা অন্যান্য বিভাগতে হওক তেওঁলোকৰ জনসাধাৰণৰ হৈ যিধৰণে কাম কৰিব লাগে ৰাইজ কিন্তু অসন্তুষ্ট বহু ক্ষেত্ৰত আমি ছ'চিয়েল মিডিয়াতে দেখোঁ সেই অসন্তুষ্টিৰ ফলতেই এনেধৰণৰ হৈছে নেকি বাৰু আহে মই সেইটো হৈছে বুলি ক'ব নোৱাৰোঁ কাৰণ তেওঁলোক প্ৰশাসনৰ এটা অংগ কিন্তু মানুহে প্ৰশাসনটোক যদি কয় ভুল কৰি বেয়া পাব নিশ্চিতভাৱে বেয়া পাব মইও বেয়া পাম কিন্তু এতিয়া এনেকুৱা নহয় যে তেনেকুৱা কিবা থাকিলে চিৰিয়াছ কিবা থাকিলে মই মোকো কমপ্লেইন দিবলৈ দিলে মই অকণমান সেইবিলাক চাই দিব পাৰোঁ কিন্তু এইটো সত্য মই মানে মই অকণমান সততাৰ অভাৱ কিছুমান জেগাত দেখিছোঁ মই চবতে কোৱা নাই দেই কিছুমান জেগাত সততাৰ অভাৱ আছে আৰু কেতিয়াবা কি হয় বহুত ধৰণৰ আমাৰ চৰকাৰী কাম কাজবিলাকত তেওঁলোক ব্যস্ত থাকিবলৈ কাৰণে মানুহক যিমান সময় দিব লাগে সেই সময়খিনিত তেওঁলোকে অফিচত থাকিব নোৱাৰে অন্য কামত ধৰক ফিল্ডত গুচি গৈছে বহুত কাম আমাৰ চৰকাৰী ডেভেলপমেণ্ট কামত এই অফিচাৰবিলাক নিয়োজিত হৈ থাকে আজি ধৰক দহটাৰ পৰা যদি অত দুটালৈকে অফিচত থাকে দুটাৰ পৰা পাঁচটালৈ সেই সময়খিনি যদি অন্য তেনেকৈ ভাগ কৰি ল'লে ভাল মেল মিটিংবিলাক যেতিয়াই তেতিয়াই দি দিব নালাগে এটা কৰিবলৈ পিছবেলা মিটিং দিম আঠবেলা নিদিওঁ ঠিক তেনেকৈ আমাৰ যিবিলাক মানে অকণমান এটা এটা বেলা অন্ততঃ পাব্লিকৰ কাৰণে এৰি দিব লাগে হয় নহ'লে আগবেলা হ'ব মিটিংবিলাক পিছবেলা কাম তেতিয়া মানুহে অকণমান বুজিব কিন্তু নহ'লে সেই সুযোগতে বহুতে হয়তো টাইমলি অভিযান নাথাকে তেনেকুৱা হ'ব আৰু ছাৰ আমি দেখিবলৈ পাইছোঁ যে যিটো সদস্যভৰ্তি অভিযান তাৰ যিটো সংখ্যা যে আজিৰ তাৰিখলৈকে প্ৰায় চৈধ্য হেজাৰ যোৰহাটৰ সদস্যভৰ্তি হৈছে যোৰহাট সমষ্টিটো আৰু সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত যোৰহাট সমষ্টিটোৰ ভিতৰত ছাৰ পঞ্চায়ততকৈ নগৰ অঞ্চল বেছি সোমাই পৰিলে আৰু আপোনাৰ যিটো চাৰিগাঁওকে ধৰি বাহানাকে ধৰি যিটো অঞ্চল আপোনাৰ অতিকৈ আপোনাৰ ঘনিষ্ঠ বা আপোনাৰ সৈতে অনুগত আছিলে সেইখিনি তিয়োগ সমষ্টিলে গুচি যোৱাটো এটা আচল কাৰণ হ'ব পাৰে নেকি বাৰু নাই মই সেইবিলাক সিমান ভাবি না কৰি আজি ত্ৰিছ বছৰ হৈ গ'ল কেইজন এম এল এ হোৱাৰ গতিকে মই মানে এনেকৈ ভাবোঁ ত্ৰিছ বছৰ আগৰ পৰা মই ৰাজনীতি আছোঁ উত্থান পত্ন থাকে কেতিয়াবা জিকা কেতিয়াবা হাৰ হৈ থাকে কিন্তু এইটো হয় যে আমাৰ ডেলিভাৰেশ্যনটো এটা নিয়মৰ মাজেৰে কৰিলে আমি সঁচা কথা ক'বলৈ গ'লে এটা এনেকুৱা এটা আমাৰ এৰিয়া আমি আমি এবাৰ নতুনকৈ আমি পালোঁ লাচিতৰ য'ত প্ৰতিমূৰ্তি স্থাপন হৈছে সেই এৰিয়াটো অকণমান মই যে কৈছোঁ মানুহখিনিতো তাত বেছি সংখ্যা নাই কিন্তু তাত বহুত ইণ্টেৰিয়ৰ তাত বহুতখিনি কাম কৰিবলগীয়া আছে মানুহৰ বহুতখিনি অসন্তোষ আছে কিন্তু আমি আশা কৰিম আৰু সাংঘাতিকভাৱে তেখেতসকলে এনেকুৱা নহয় যে কোনোবা এটা দলৰ প্ৰতি সাংঘাতিক সমৰ্থন লৈ বহি আছে বা আমাক সমৰ্থন কৰি বহি আছে এনেকুৱাও নহয় কিন্তু এইটো ঠিক যে আমাৰ গাঁৱতকৈ আমাৰ নগৰ এৰিয়াটোত এতিয়া সংখ্যাটো বাঢ়িব মানুহৰ সংখ্যা বাঢ়িব কাৰণ আমি গাঁৱৰ বহুতখিনি আমাৰ আমি মাত্ৰ ছখন পঞ্চায়ত এতিয়া আমি পাইছিলোঁ প্ৰথমে তাকে এতিয়া আমি আকৌ প্ৰায় বাৰখনলৈ আমি ছখন মানে ছখন আমাৰ নখন পাইছিলোঁ নখনৰ পিছতে আমি এই নতুন হেৰি হেৰিত কৰোঁতে আমি আৰু দুখন নে তিনিখন বেছিকৈ বাৰখন পঞ্চায়ত পালোঁ গতিকে আগতে আমাৰ প্ৰায় ওঠৰখন পঞ্চায়ত আছিল এতিয়া বাৰখন ভোটাৰ সংখ্যা পৌৰসভা পৌৰসভাৰ প্ৰতি মানুহৰ বহুতো ক্ষোভ আছে পৌৰসভাৰ তেওঁলোকৰ যি কৰ্ম দক্ষতা নথকাৰ কথাটো স্বৰ্গ হৈ আহিছে সেইটো এটা ফেক্টৰ হ'ব পাৰে নেকি মানুহখিনিৰ কাৰণে পৌৰসভা এটা কালেক্টিভ এফৰ্ট হ'ব লাগিব হয় পৌৰসভাৰ মই চেয়াৰমেনক কেতিয়াও হেৰি বুলি নাভাবোঁ কাৰাপটেড বুলি নাভাবোঁ তেওঁ যথেষ্ট চিনচিয়াৰ কিন্তু এটাই আমাৰ সমস্যা সমস্যা আমাৰ অভিজ্ঞতা খুব কম থাকে পৌৰসভাৰ যিসকল হয় কাৰণ আমাৰ আজিকালি এটা কোৱা হৈ গ'ল ন ফিফটি ফিফটি কৰি দিলে উইমেন আৰু মেন মই কোৱা নাই যে মানুহবিলাক বেছি জনা মনা কিন্তু মহিলাসকল খুব সাংঘাতিক আগতে খুব আগ্ৰহী নাছিল কিন্তু আমাৰ দহ পাৰ্চেণ্ট যেতিয়া হয় মহিলাসকলক আমি দিব দিওঁ আমি তেওঁলোকক শিকে শিকি পেলাই তেওঁলোকে আৰু লোককো শিকাব পাৰে কিন্তু আমাৰ এটা তেনেকুৱা যে মেন পাৱাৰটো এনেকুৱা তাত যিখিনি মানুহ সেই মানুহখিনি সাংঘাটিকভাৱে এটা প্ৰশাসন চলোৱাৰ কাৰণে যিখিনি পৰিপক্কতা লাগে সেই তেনেকুৱা আগতে পোৱা নাই তেওঁলোকে শিকিছে শিকি কাম কৰিছে আৰু মিউনিচিপালিটিখনত মানে এটা কালেক্টিভ এফৰ্ট থাকিব লাগিব আমাৰ ইয়াত বহুতো মানে হ'বলগীয়া মানে থাকিবলগীয়া অফিচাৰ আমাৰ নাই কাৰণ মিউনিচিপালিটি নিজে এপইণ্টমেণ্ট দিব পৰা কেপাচিটি এতিয়া নাই চৰকাৰে এতিয়া আমাৰ মানুহ পঠিয়াইছে এতিয়া এক্সিকিউটিভ অফিচাৰ বোলে একদম ফ্ৰেছ মানুহ তেখেতসকলে জাষ্ট পৰীক্ষা দি পাছ কৰাৰ পিছতে চবতে অসমৰ চবতে একজিকিউটিভে নতুন দি দিছিলে মোৰ বতে এক্সিকিউটিভ অফিচাৰজনৰ ওপৰত আৰু এজন দি পেলাই তেওঁক দুবছৰমান ট্ৰেইন বা এবছৰমান ট্ৰেইন কৰি ভুল হেৰি দায়িত্ব দিলে বেছি ভাল আছিল কাৰণ মই চাইছোঁ একজিকিউটিভ অফিচাৰবিলাকৰ মনতো দুখ কৰে কেতিয়াবা তেওঁলোকৰ কোনোবা অকণমান টানকৈ ক'লে মনটো বেয়া পাই যায় অফিচত এইবোৰ থাকে কেতিয়াবা অকণমান টান কথাও শুনিবলগীয়া হয় সেইকাৰণে মই অন্য একো নাই মিউনিচিপালিটিখনক ভাল কৰিবলৈ হ'লে পাব্লিকৰো বহুত দায়িত্ব থাকে পাব্লিকে যেতিয়া ইলেকশ্যন হয় মই যেতিয়া ইলেকশ্যন হয় মই সদায় ভাবোঁ যে অলপ বিজ্ঞ মানুহ আহিব লাগে ওলায় জিকা থাকে জিকিদৰেও হাৰিলে এইবোৰ কথা নাই বিজ্ঞ মানুহবিলাকো ওলাই আহি ইলেকশ্যনত কণ্টেষ্ট কৰিব লাগে যাতে আমি ঊনৈছজনৰ ভিতৰত অন্ততঃ দহ বা বাৰজন বিজ্ঞ মানুহ পাওঁ এতিয়া আমাৰ চবেই ভাল কিন্তু তেওঁলোকৰ সেই অভিজ্ঞতাটো কেইজন মানুহে আছে চাৰি পাঁচজন বাকীখিনি আৰু এটা কথা সুধো যে আমি দেখিবলৈ পাইছোঁ যে বিশেষকৈ আৰক্ষী আৰু যোৰহাট জিলা প্ৰশাসন এই তাত যিসকল বিষয়া থাকে তেওঁলোকৰ প্ৰত্যক্ষ যোগাযোগ সম্পৰ্ক থাকে জনসাধাৰণৰ সৈতে ভোটাৰ ৰাইজৰ সৈতে আৰু তেওঁলোকৰ কাম কাজত যদি জনসাধাৰণ অসন্তুষ্ট হয় তাৰ প্ৰভাৱটো কিন্তু চৰকাৰখনৰ ওপৰতে পৰেগৈ মই এইকাৰণেই কৈ আছোঁ যে বিগত এই বছৰটোতে এই বছৰটোতে জানুৱাৰীৰ পৰা বৰ্তমানলৈকে যোৰহাটৰ নগৰ অঞ্চলতে কেইবাশ এয়াৰ কণ্ডিশ্যনাৰৰ পাইপ ইতিমধ্যে চুৰি হৈছিলে ইতিমধ্যে সেই কথা আপুনিও অৱগত হৈছে আৰু ঠিক সেইদৰে বহুখিনি চোৰ চোৰ আমি দেখি হোৱা দেখিবলৈ পাইছোঁ সমগ্ৰ যোৰহাট নগৰ অঞ্চলতে ঠিক সেইদৰে প্ৰশাসনৰ যিসকল বিষয়া আছে তেওঁলোকৰ সৈতে কিন্তু জনসাধাৰণৰ সম্পৰ্কটো অতিকৈ ক্ষীণ ই এইটো ছাৰ কেনেধৰণে আপোনালোকে এই ক্ষেত্ৰত ব্যৱস্থা ল'ব কাৰণ ইয়াৰ প্ৰভাৱ কিন্তু প্ৰত্যক্ষভাৱে পৰি আছে এই ক্ষেত্ৰত নাই আমাৰ যোৰহাটত আজি ডি জি পি জি পি সিং আমাৰ সময়ত আমাৰ এছ পি আছিল মই তেতিয়া আছিলোঁ বিধায়ক হিচাপে আছিলোঁ মই দেখিছোঁ যে তেখেতসকলে বহুত নিষ্ঠাৰে কামবিলাক কৰিছিলে যে তেওঁলোক অলৱাইজ এলাৰ্ট কেতিয়াও হেৰি নহয় মই ইয়াৰ আগৰ এছ পিকো পাইছোঁ এতিয়া নতুনজনকতো বৰ বেছ দিন হোৱা নাই মই লগ পোৱা আগৰজনো প্ৰথম অৱস্থাত অকণমান আছিল যদি পিছলৈ তেওঁ কিন্তু পূৰা ৰাতি বাৰটা এটা দুটালৈকে তেওঁ ৰাউণ্ড মাৰে মই নতুন যি এছ পিজনৰ কাম কাজ বৰকৈ অধ্যয়ন কৰিবলৈ পোৱা নাই একেবাৰে নতুনকৈ আহিছে মই ভাবিম তেওঁ কৰিব আচলতে পুলিচৰ ক্ষেত্ৰত পুলিচ সদায় এলাৰ্ট থাকিব লাগিব পুলিচে ৰাতি সময়ত যদি এলাৰ্ট নাথাকে নহ'ব তাত ভাগ কৰি ল'ব লাগিব তেওঁলোকো মানুহ কিন্তু মই দেখোঁ যে এই কথাবিলাক হোৱাৰ কাৰণে আমাৰ যিকোনো কথা বেয়া কামেই যে আপুনি ক'লে আৰু চুৰি কৰি টাউনৰ পৰা নিয়ে টাউনত কিয় তেওঁলোকে তেনেকৈ হোমগাৰ্ডো আছে আমাৰ এক্সট্ৰা তেওঁলোকে দিনত নালাগে ৰাতি কিছুমানো দিয়ক আৰু আমাৰ পাব্লিককো তেওঁলোকে মটিভেট কৰিব পাৰে যে পাব্লিক কমিটি এখন আমাৰ যেনেকৈ গাঁওৰক্ষী বাহিনী আছে গাঁৱত টাউনত আমি তেনেকুৱা অলপ কৰিব পাৰোঁ এই গোটেই ইনিচিয়েটিভবিলাক আমিও ল'ব লাগিব আৰু পুলিচ প্ৰশাসনো সেইবোৰত সহযোগ কৰিব লাগিব কাৰণ গাঁওৰক্ষী বাহিনীৰ নিচিনা এটা যদি দহ বাৰজন মানুহ ঘূৰি আছে কিবা এটা গণ্ডগোল হৈছে লগে লগে তেওঁলোক আহি পাবহি লাগিব পুলিচ আৰু পুলিচ প্ৰশাসনৰ ৰাতি ডিউটি কৰাটো খুব জৰুৰী য'তে ত'তে জাবৰ তাবৰ পেলাই যায় তেওঁলোকে জানে যে এইখিনি তিমান বজাত পাৰে মানুহবিলাক আহিব লাগিব মই কাকো ক্ৰিটিচাইজ নকৰোঁ মই সকলোকে এটাই আহ্বান জনাম যোৰহাটখন ভাল কৰি ৰাখিবৰ কাৰণে যোৰহাটখন চোৰ মানে এনেকুৱা চুৰি তুৰি পৰা ভুক্ত কৰিবৰ কাৰণে আমাৰ যেনেকৈ দায়িত্ব আছে প্ৰশাসনৰ একে দায়িত্ব আছে এই দুয়োটা চৰকাৰ প্ৰশাসন আৰু আমি পাব্লিক আমি মিলি পেলাই দৰকাৰলৈ কেতিয়াবা যি প্ৰশাসন বিমূৰত পৰে তেওঁলোকে পাব্লিকৰ লগত ডিছকাছ কৰিব লাগে কথাবিলাক লুকাই থ'ব নালাগে কাৰণ আমি চব কথাটো গম নাপাওঁ পঢ়া শুনা যদি দেখিছে এই কথাখিনি বেয়া হৈছে তাৰ বিপদত এতিয়া ড্ৰাগছৰ কথাটো এইটো সাংঘাতিকভাৱে এতিয়া বহুত বহুতো অফিচাৰক মানুহে আঙুলিয়াই কিন্তু সেই আঙুলিয়া অফিচাৰকেইজনক এছ পিয়ে ইমিডিয়েটলি ডিছকাছ কৰিব লাগে মই এতিয়া নতুন এছ পিক সেই কথাখিনি ক'ম কাৰণ মই এই এচেম্বলিৰ কাৰণে প্ৰায় এমাহেই নাইকিয়া হ'লোঁ বিছ পঁচিছ দিন গতিকে মই এছ পিৰ লগত কথা পাতিম আৰু যোৰহাটখন যাতে ভাল হৈ চাম নতুন দিছোঁ আহিব আৰু যোৰহাটৰ ইয়াতকৈ আপোনালোকে যিটো অনুভৱ কৰিছে তাতকৈ যে বেটাৰ কৰিবৰ কাৰণে চেষ্টা কৰিম ধন্যবাদ জনাইছোঁ আৰু আমি ইতিমধ্যে যোৰহাটৰ বিধায়ক হিত্যান গোস্বামী ডাঙৰীয়াই মন্তব্য আগবঢ়ালোঁ বিশেষকৈ যোৰহাট সমষ্টিটোত যে বিজেপিৰ সদস্যভৰ্তি অভিযানত যি সদস্য ভৰ্তিৰ সংখ্যা যি কম হৈছে সেই ক্ষেত্ৰত বহুকেইটা কাৰক জড়িত হৈ আছে আৰু সেইবোৰ বিশ্লেষণ কৰি যাতে সদস্যভৰ্তিৰ সংখ্যা বৃদ্ধি কৰিব পাৰে সেই ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব তথা যিহেতু শাৰীৰিক অসুস্থতাৰ বাবে বিধায়কগৰাকী কিছুদিন গুৱাহাটীত থাকিব লগা হৈছিলে আৰু ইয়ালৈ অহাৰ পাছত এতিয়া সেই ক্ষেত্ৰত বহুখিনি গুৰুত্ব প্ৰদান কৰিব আৰু বিশেষকৈ সকলোৰে সন্মিলিত প্ৰচেষ্টাত যাতে যোৰহাট সমষ্টিটোক এটা অতি উন্নত সমষ্টিৰূপে গঢ় দিব পাৰে সেই পদক্ষেপ গ্ৰহণ নিজেও কৰিব আৰু সকলোকে এই ক্ষেত্ৰত সহযোগিতা আগবঢ়াবৰ বাবে বিধায়কগৰাকীয়ে আহ্বান জনাইছে যোৰহাটৰ পৰা গৌতম বৰা নিউজ এইটিন অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল এপত নিউজ এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ